मैं निजर स्वार्थ छालीजनीक ताले बिया दिल कि मोर मन के सन्देह ना विभान जे भल ला न कथाबूर सचा ने मिसा उलिया लगे सचा नोहारे सम्भावना बेसि इमान दिने मैं सको जानी नीरवे आसो एतिया नाथक प्रकृत सत्य सकोरे सम्मुख लनिम तुम क्यों यूर करा विभान तुम योग्य नरी दिया तक कल मूक लग कर सको खुल कम तर बहुत छोड़ सम्पर्क आती कथा खुरा बहुत छोड़ सम्पर्क थको सी नवमी सचाक बहुत भल पाए के कथा बहुत सम्पर्क आए सचाक भल पाए मोर छी तुम एटाय कबाने मैं विभानक फोन कर तुम कार चरित्र ऊपर प्रश्न उठाबा एक घर दरे एन संस्कारी घर लड़ा के काम नारे विद्युत तयत कि एने अल तु इत की मानु एजनक लग करलग कर गाड़ी आनीस ए गाड़ी बेहद हूँ गेरेज पेल आनबे पैसा ना बोल मोर जा मैं घर लगे गई आसो इन सोकाले घर जाने कल नवमीक अलग खंग करल क्या मन तो भल लगे थका ना क्या जान कल आम सिनेमा चम भाई तई गई मारो मते कम थे मूक सके बे पाए भाई तक गई सरप्राइज दूँ तक भल पा दिने दिने रोमांटिक हो गई आसोजे कथा तो आसलते मानुर बार आगत प्रेम है मैं आको बार पास प्रेम पड़ो तक मोर निजर पत्नर विद्युत की जान मैं अलग मोर खंग कम लगे माजे माजे मोर भय है मोर एक खंगर कारण मैं नवमीक के हेरब लगे मैं नवमीक बहुत भल पा तार अबिहने मैं जी थी नारे मा छीक गुस गल मैं जानू तक कने पठियाई कने पठियाई मा कौन हब और मूर सोना पठियाई मोर भल लगे तुम विश्वास देखी मोर संस्कार ऊपर मोर लरार ऊपर मैं अनुभव करिसु मोर लरा बिबु तुमार लगत शांति सुखेरे थाकिबो कारण एटा सम्पर्क भालके राखिबोले होले जे विश्वास लागे हिया तुमार आछे बाद दिया एबु एबु बेया मानु इहुति चेष्टा करिये थाकिबो तुमि केवल तुमार ठाइत अटल थाकिबा तुमार विश्वास केतियाव नेहेरुवाबा अरे तुमि कानिसा किय मा मोर विश्वास सदा थाकिब आरु मैं जदि आपुना किबा कारणत दुख दिसु मोक क्षमा कर दिब मा मैं एखन घरत आपुना छोवाली होइ थाकिब बिचारु भाविसिलु
জীৱনত বাকী সুখ নাপালো গিৰিয়েকজন তাই ভাল পাইছে সুখত ৰাখিব সি নমামীক কিন্তু ভুল মোৰে কিয় বিয়া দিলো মোৰ ছোৱালীক সেইখন ঘৰলৈ নিশাকেই চিন্তা কৰি আছিলোঁ নমামী ছোৱালীজনী ইমান বেয়া নহয় তাই মোক যথেষ্ট সন্মান কৰে মৰমো আছে মোৰ প্ৰতি তাই মোৰ ল'ৰাক মোৰ পৰা কেতিয়াও দূৰ নকৰে কি আনিছ এই নমামী আৰু মোৰ ফটো বন্ধাই আনিছো কেনেকুৱা লাগিছে কোৱাচোন বা বৰ ধুনীয়া লাগিছে দুয়োকে এইখন আমাৰ বেডৰুমত আঁৰি থ'ম সেনেকুৱা ফটো থলে হেনো মৰমবোৰ বাঢ়ে আইতা নমামী ক'ত আছেনো আছে চাগে ৰুমতে মই তাইক ছাৰপ্ৰাইজ দিওঁ ঘৰৰ পৰা বৰ মৰম তাৰ ঘৈণীয়েকলে হওক দিয়া ঘৈণীয়েকক মৰমত ৰাখিলেহে সিহঁতৰ সংসাৰখন সুখৰ হ'ব সি ঘৈণীয়েকৰ ফটো ইমান হেঁপাহেৰে বনাই আনিছে যে মাক ইয়াত বহি আছে এইটো পাহৰিয়ে গ'ল মই ইয়াতে বহি থাকিলোঁ অফিচৰ পৰা আহিছে এষাৰ মাত দিব লাগে সেইটোও তাৰ মনত নাই হ'ব এনেকুৱা কাৰণ মোৰ ল'ৰাৰ জীৱনত এতিয়া মোতকৈ গুৰুত্বপূৰ্ণ মানুহ আহি গ'ল হ'ব দিয়া জানকী কিয় তেনেকৈ কৈছা ল'ৰাৰ জীৱনত মাকৰ স্থান আৰু ঘৈণীয়েকৰ স্থান সদায় সুকীয়া তেনেকৈ মনত সান্তনাহে ল'ব পাৰিমা বাস্তৱ সেইটোৱেই যিটো মোৰ লগত হৈ আছে তাৰ লগত মোৰতো বহুত ধুনীয়া ধুনীয়া ফটো আছে আনিছেনে কেতিয়াবা এনেকৈ হেঁপাহেৰে বনাই নাই অনা নমামী চোৱা মই কি আনিছো ভাল লাগিছেনে বহুত ভাল লাগিছে ভাবিছো এইখন আমাৰ মতে আহি থওঁ আজি এজনী ছোৱালী আহিছিলে ইমান বিশ্বাস মোৰ ওপৰত মাৰ মতে এই কাম মূৰ্চনাই কৰিছে মূৰ্চনাই এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে তেনেহ'লে কোন হ'ব পাৰে কোনে আমাৰ সম্পৰ্ক ভাঙিব বিচাৰে মই জানো কোন হ'ব পাৰে আপোনাৰ লগত থকাটো অলপ ৰিস্কি কিন্তু অলপ ৰিস্কি উঠাবই লাগিব নতুনকৈ বিয়া পাতিবলৈ লৈছোঁ যিহে বস্তুৰ দাম বাঢ়িছে চলাই টান হৈছে এটাই কথা মনত ৰাখিবা মই প্ৰত্যুত্তৰ দিম কোনোবা ইমান ডাঙৰ ষড়যন্ত্ৰ ৰচিব আৰু মই মনে মনে বহি থাকিম তেনেকুৱা বিভ্ৰান মই নহয়
সঁচা কথা কৈ দিলোঁ। সঁচা কথাবোৰ পোহৰলৈ অহাটো দৰকাৰী আছিল, নহ'লে মোৰ ছোৱালী আৰু আন বহুতো ছোৱালীৰ দৰে নমামীৰ জীৱনটো বিভানে ধ্বংস কৰি পেলালেহেঁতেন। এইবাৰ মোৰ ভাল বন্ধু, মোৰ বিপদ আপদে সদায় মোৰ কাষত থিয় দিয়ে। মই এইখিনি কথা কোৱা বুলি গম পালে আমাৰ মাজৰ বন্ধুত্ব শেষ হৈ যাব। তোমাৰ কামৰ তুমি উচিত মূল্য পাবা। কিন্তু মনত ৰাখিবা, বিভান তোমাৰ বন্ধু হৈ আছে আৰু সদায় থাকিব। সেইটো তোমাৰ বাবেও লাভজনক আৰু মোৰ বাবেও। আপোনাৰ লগত থকাটো অলপ ৰিস্কি, কিন্তু অলপ ৰিস্ক উঠাবই লাগিব। নতুনকৈ বিয়া পাতিবলৈ লৈছোঁ, যিহে বস্তুৰ দাম বাঢ়িছে চলাই টান হৈছে। গৈ থাকোঁ দিয়া, তুমি আৰু মই অলপ কমকৈ লগ পোৱাটোৱেই ভাল। মনত ৰাখিবা, তুমি যি কামেই নকৰা কিয় আওপকীয়াকৈ এজন অপৰাধীক শাস্তি দিবলৈ গৈ আছা। নমামীয়ে বিশ্বাস নকৰিলে, তুমি কিবাকৈ পলাই আহিছা? মোৰ বহুত ভয় লাগিছে, কি কৰোঁ এতিয়া? সিহঁতে যদি মোক পুলিচত গতাই দি দিয়ে তেতিয়া? তুমি নকলা যে কোনে পঠিয়াইছিল ছোৱালীজনীক? আছে কোনোবা যিয়ে আমি সুখত থকাটো নিবিচাৰে। কোন? তুমি সেইবোৰ সোমাব নালাগে। এটাই কথা মনত ৰাখিবা, মই প্ৰত্যুত্তৰ দিম। কোনোবা ইমান ডাঙৰ ষড়যন্ত্ৰ ৰচিব আৰু মই মনে মনে বহি থাকিম, তেনেকুৱা বিভান মই নহয়। যিয়ে ষড়যন্ত্ৰ ৰচিছে তেওঁতো সফল হ'ব পৰা নাই। পাহৰি যোৱা এইবোৰ কথা, এবাৰ চেষ্টা কৰি বুজি পাইছে যে সফল হ'ব নোৱাৰে আৰু চেষ্টা নকৰে। হ'ব দিয়ক, তুমি যি বিচাৰিছা তেনেকৈয়ে হ'ব। কাইলৈ দেউতাক লগ কৰিম, এইকেইদিন অলপ ব্যস্ত আছিল বুলি। তই ঘৰখন সম্পূৰ্ণ কৰাৰ প্ৰতিশ্ৰুতি দিছিলি বিভান, এতিয়া যি দেখিছো দেউতাৰ আহিলেও ঘৰখন সম্পূৰ্ণ নহ'ব। ক'বলৈ লাজ লাগে তথাপিও কওঁ, আপোনাৰ ছোৱালীক বিয়া কৰোৱাৰ আগতে বহুত ছোৱালীৰ লগত সম্পৰ্ক আছিল বিভানৰ। বাইদেউ ফটোখন আইছিলোঁ। অ মা, এইখন চাওকচোন কেনেকুৱা লাগিছে। ভাল লাগিছে,
এইখন মোৰ আৰু বিবুৰ বেডৰুমত লগাম। মাক পুতেকৰ এনেকুৱা ফটো বেডৰুমত থাকিলে মাক পুতেকৰ হেনো মৰম বাঢ়ে। বা বৰ ধুনীয়া লাগিছে দুয়োকে। এইখন আমাৰ বেডৰুমত আঁৰি থম, হেনেকুৱা ফটো থলে হেনো মৰমবোৰ বাঢ়ে। মই আপোনাৰ জোঁৱাইৰ বিষয়ে কিছুমান কথা ক'বলৈ আহিছোঁ। আন এটা ৰূপ আছে বিভানৰ। আপোনাৰ ছোৱালীক বিয়া কৰোৱাৰ আগতে বহুত ছোৱালীৰ লগত সম্পৰ্ক আছিল বিভানৰ। দেউতা ভালে আছ? ভালে আছো দেউতা। দেউতা কি হৈছে তোমাৰ? একো হোৱা নাই অ, এনেই তোৰ খবৰ ল'বলৈ ফোন কৰিলো। নহয়, তোমাৰ মাতটো শুনিয়ে মই গম পাইছোঁ। কোৱা কি হৈছে? নহয় অ, তোক বহুদিন লগ পোৱা নাই নহয়, অকলশৰীয়া মানুহ যে। সেইদিনা আহিলোচোন ঘৰৰ পৰা। তুমি এটা কাম কৰা, অফিচৰ ফাইল এটা লৈ কিবা এটা বাহানা বনাই তুমি ইয়ালৈ আহি যোৱা। তই সঁচাকৈ ভালে আছতো? একো অসুবিধাটো হোৱা নাই? মানে বিভান, তুমি সেইবোৰ কথা চিন্তা কৰি নাথাকিবা, মই ইয়াত বহুত সুখী। বিভান বহুত ভাল। আন এটা ৰূপ আছে বিভানৰ। ক'বলৈ লাজ লাগে তথাপিও কওঁ, আপোনাৰ ছোৱালীক বিয়া কৰোৱাৰ আগতে বহুত ছোৱালীৰ লগত সম্পৰ্ক আছিল বিভানৰ। তই দেখোন কৈছিলি দেউতাৰক উভতাই আনিম বুলি। মানিছো মই ভুল কৰিছো, কিন্তু তাৰ ক্ষতিপূৰণো কৰিম, নমামী আৰু মই। ক্ষতিপূৰণ? দেউতাক এখন ঘৰলৈ উভতাই আনিম, আমাৰ পৰিয়ালটো সম্পূৰ্ণ হ'ব। আইতা, মই মোৰ প্ৰতিশ্ৰুতি পাহৰা নাই, কাইলৈ দেউতাক লগ কৰিম। এইকেইদিন অলপ ব্যস্ত আছিল বুলি। তই ঘৰখন সম্পূৰ্ণ কৰাৰ প্ৰতিশ্ৰুতি দিছিলি বিভান, এতিয়া যি দেখিছো দেউতাৰ আহিলেও ঘৰখন সম্পূৰ্ণ নহ'ব, কাৰণ ঘৰখন সম্পূৰ্ণ হ'বলৈ প্ৰথমে তোৰ আৰু মাৰৰ সম্পৰ্কটো আগৰ দৰে হ'ব লাগিব। জীবন সজাবলে সপোন অগণন ভোগরে নিতে মনবুক খালি নতুন রংখানে সময়ের একা বেকা বাততে হঠাতে কি হয় সপোনো হেৰাই জুৰিয়া।